So guys, finally, ahilu lachit maidam bolu. Aur bitorle ami eta khumai jam. Dekhise afale maidam ase. Idi ami lahe koi gate khonor toladi khumai jam. Aur khumai koi apnalok dekham goi prothomote lachit borphukanor je maidam stoli. Aur maidam stoli dekhwar pasore ami apnalok dekham goi lachit borphukanor je khousa protimurti 125 fut usotar je protimurti je bhag itimoddhe amar prothomoti dangoria unmoshon koire. Aur ekhon gate khon dekhise alop zoom koi dile bhalke dekhibo. Alop jodi zoom koriyo par bos hoye jabo. Dekhise jatiyo bi lachit borphukanor maidam ne dhunike likha ase. আসলে এই ভাগে হচ্ছে লাচিত বৰফুকনৰ মৈদাম আৰু তাৰ কাষতেই অলপ সৰু সাইজৰ এটা প্ৰতিমূৰ্তি দেখিব আপোনালোকে লাচিত বৰফুকনৰ এই ভাগ প্ৰতিমূৰ্তি আসলেতে 2007 চনত ইয়াত প্ৰতিষ্ঠা কৰা হৈছিল আৰু এই প্ৰতিমূৰ্তি ভাগৰ ঠিক পাছলৈ ইয়া দেখিছে লিখা আছে 2007 চন লিখা আছে দেখিছে আৰু এই প্ৰতিমূৰ্তি ভাগৰ পাছলৈ ইয়া দেখিছে খুচ 125 ফুট উচ্চতাৰ প্ৰতিমূৰ্তি লাচিত বৰফুকনৰ যি ভাগ ইতিমধ্যে আমাৰ প্ৰধানমন্ত্ৰী ডাঙৰীয়া উন্মোচন কৰিছে দেখিছে এক সুন্দৰ পৰিবেশ বহুত ধুনীয়া এটা পৰিবেশ আপুনি যেতিয়া আমি যেতিয়া তালে আপোনাক লৈ যাম তেতিয়া দেখিব তাৰ আগতে এটা 360 ভিউ চাই লওক ইয়া দেখিছে ইয়াত আসলে এটা পানী এটা ফাউণ্টেইন হয় ওয়াটার ফাউণ্টেইন হয় আৰু এটা 360 এটা ভিউ চাই লওক দেখিছে গপকে ৰাইলু আৰু এতিয়া আমি যাম জি আমাৰ খৌচ প্ৰতিমূৰ্তি হে পশ্চিম প্ৰতিমূৰ্তি একেবাৰে ওচৰলৈকে আমি যাম তাৰ আগতে আকৌ এবাৰ আপোনাক দেখাই লম আমাৰ লাচিত বৰফুকনৰ জি মৈদাম দেখিছে অলপ ওচৰ বা হৈছে দিয়া অলপ ওচৰ বা দেখাইছো আমি এয়াই হৈছে লাচিত বৰফুকনৰ মৈদাম আমাৰ জাতীয় বীৰ লাচিত বৰফুকন সকলোৱে চিনি পায় লাচিত বৰফুকনক চিনি নেপোৱা মানুহ আছে অসমত কোনো নাই মোৰ মতে সকলোৱে চিনি পায় লাচিত বৰফুকনক আৰু দেখিছে এয়া লাচিত বৰফুকনৰ যি নৱনিৰ্মিত উদ্যান ক্ষেত্ৰ দেখিছে এইখিনি আচলতে এতিয়া বহুত প্ৰাৰম্ভিক পৰ্যায়ত আছে একেবাৰে প্ৰাৰম্ভিক পৰ্যায় যেতিয়া এইখিনি সম্পূৰ্ণ হৈ উঠিব তেতিয়া আচলতে ইয়াৰ যি পৰিৱেশ বহুত ধুনীয়া হ'ব দেখিবলৈ আৰু ফুলখিনি চাওক দেখিছে এই ফুলখিনি সৰু হৈ আছে এতিয়া তথাপি বহুত মৰম লগা হৈছে আৰু যেতিয়া ডাঙৰ হৈ যাব তেতিয়া আৰু ধুনীয়া লাগিব পুৰণিখন দেখিবলৈ গতিকে যিসকলে ফুল ভাল পায় তেওঁলোকে আচলতে মৰমত ছিঙি লৈ নাযায় দেই এইটো এটা অনুৰোধ আপোনালোকলৈ ইয়াত দেখিছে আমাৰ যি জাতীয় বীৰ লাচিত বৰফুকন তেওঁ ইয়াৰ প্ৰতিমূৰ্তি আমি একেবাৰে ওচৰলৈকে যাম গোটেইখিনি আপোনালোকক ভালদৰে দেখামগৈ গতিকে অলপ জুম কৰিছোঁ দেখিছে মানুহে তাত বহুতখিনি উঠি আছে আমি সেইখিনি জেগালৈকে যাম আমি সেই তাত উঠি পেলাই আপোনালোকক ভালদৰে দেখাম সমগ্ৰ দৃশ্য গতিকে আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব যদি চাই ভাল লাগে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব জানে আৰু সেইখিনি কৈ দিব আপোনালোকে আৰু আপোনালোকক ইয়ালৈ আমি স্বাগতম জনাইছোঁ লাচিত বৰফুকন যি উদ্যান ক্ষেত্ৰত তালৈ আপোনালোকক স্বাগতম জনাইছোঁ আপোনালোকে ইয়ালৈ আহিব ভালদৰে চাব গোটেইখিনি ভালদৰে এনজয় কৰিব আৰু এটা সুন্দৰ পৰিৱেশ আহি আপোনালোকে ভাল পাব এইটো মই আপোনালোকক গেৰাণ্টি দি গৈছোঁ খুব ধুনীয়া পাব আহিব আপোনালোকে ইয়ালৈ কাৰণ এইটো পৰিৱেশত যদি আপোনাৰ মন কিবা কাৰণত বেয়া লাগি থাকে আপোনাৰ ডেফিনেটলি মন ভাল হৈ যাব আৰু ইয়াত দেখিছে লাচিত বৰফুকনৰ তেওঁ ইতিহাসৰ লগত কিছুমান জড়িত হৈ থকা স্মৃতিৰ কিছুমান ফটো ইয়াত তেওঁলোকে লগাই থৈছে আৰু এইখিনি যোনখিনি দেখিছে চকীখিনি যে এই চেয়াৰখিনি আচলতে যোনখিনি ভি ভি আই পি ইয়ালৈ আহিছিলে তেওঁলোকক ইয়াত তাত বহিব দিয়া হৈছিলে আৰু এইখিনি কিছুমান পানীৰ ফাউণ্টেইন দেখিছে ইয়াত আচলতে এইখিনি এতিয়া অফ কৰি থোৱা হৈছে ভিতৰত আচলতে বহুত ধুনীয়া হয় দেখি ভাল লাগি গৈছে মনটো আৰু পৰ্যটনস্থলীৰ বাবে আচলতে এইখিনি ঠাই বহুত সুন্দৰ হ'ব ইয়াত আৰু ইয়াত দেখিছে এটা সুন্দৰ মানে দৃশ্য আপোনাৰ যি পানীত লাচিত বৰফুকনৰ প্ৰতিমূৰ্তিৰ যি প্ৰতিফলিত হৈছে দেখিছে কি সুন্দৰ লাগিছে দেখিবলৈ মোৰ যে এই দৃশ্যটো চাই মোৰ বহুত ভাল লাগিছিল আৰু ৰাতি যেতিয়া ইয়াত লাইটখিনি জ্বলি থাকে আৰু যেতিয়া পানীৰ আপোনাৰ যোনটো ফাউণ্টেইনটো যদি ইয়াত চলি থাকে আৰু তেতিয়া এই দৃশ্যটো আৰু ভাল লাগে দেখিবলৈ বহুত ধুনীয়া লাগে দেখিবলৈ আমি একেবাৰে শেষৰ যোনটো ফাউণ্টেইনৰ যোনটো লেয়াৰ আছে যোনটো পনি ইয়াত বনাই থোৱা আছে সেই তাৰ পৰা আমি দেখাইছোঁ এই দৃশ্য আৰু একেবাৰে ইয়াৰ আগত আপোনাৰ দুটা পুখুৰী আছে পুখুৰী মানে কি ইয়াত আচলতে সৰু সৰু হয় এতিয়া বৰ ডাঙৰ ডাঙৰ নহয় বাম হয় একে দ নহয় মানে গতিকে তাতো সেই একেধৰণৰ ৰিফ্লেকশ্যন হয় লাচিত বৰফুকনৰ প্ৰতিমূৰ্তিৰ আৰু এইখিনি চেয়াৰখিনি দেখিছে অলৰেডি দেখাইছিলোঁ আপোনালোকক আৰু ইয়াৰ কাষত যোনখিনি ফটো লগাই থোৱা আছে এই ফটোখিনিও আচলতে এক ঐতিহ্য বহন কৰে প্ৰত্যেকখন ফটোত এটা এটা ইতিহাস আছে ইয়াত জড়িত হৈ আছে আৰু যথেষ্ট সুন্দৰ এক দৃশ্য যথেষ্ট ভাল লগা দৃশ্য দেখিছে মই নিজে গৌৰৱ অনুভৱ কৰিছোঁ যে অসমত বিশেষকৈ যোৰহাট জিলাৰ ইমান এটা পিছপৰা অঞ্চলত ইমান ধুনীয়া এখন পাৰ্ক মানে গভৰ্ণমেণ্টে ইয়াত বনাইছে যথেষ্ট ভাল লাগিছে গতিকে আপুনি ইয়ালৈ আহিব আপোনালোকে ইয়ালৈ আহি ফূৰ্তি কৰিব এয়া দেখিছে লাচিত বৰফুকনৰ প্ৰতিমূৰ্তি গতিকে বলক আমি একেবাৰে ওচৰলৈ যাওঁ আমি এতিয়া এই ষ্টেপকেইটাদি ওপৰলৈ উঠি যাব লাগিব আমি ভিতৰলৈ উঠি যাম গতিকে ভালকৈ দেখাম কি কি আছে মানুহ আচলতে এতিয়াও ইয়াত বহুতখিনি আহি আছে বহুতখিনি মানুহ আহি আছে বহুতখিনি মানুহ ইয়াৰ পৰা গৈও আছে আৰু সকলোৱে ফটো তোলাত ব্যস্ত সকলোৱে ৰিলছ বনাইছে বহুত মানুহে ইয়াৰ ৰিলছ বনাই আছে মই বহুতখিনি দেখিছোঁ ৰিলছ বনাই থকা আজি চাগে ইনষ্টাগ্ৰাম ফেচবুকত কিছু ৰিল আপলোড হ'ব ইয়াৰ পৰা আৰু খাটা আঙিব আৰু দেখিছে সন্মুখতে ইয়াৰ জাতীয় বীৰ লাচিত বৰফুকন আৰু কাষত খুব সুন্দৰকৈ তেওঁলোকে ইয়াৰ নিৰ্মাণ কৰিছে আৰু ইয়াৰ দেখিছে লগত আছে এখন সুন্দৰ ফুলনি বাগিচা আৰু আচলতে এই ফুলনিখন মানে ডাঙৰ হোৱা নাই আচলতে সৰু হৈ আছে ফুলনিখন ফুলবোৰ সৰু হৈ আছে সেইকাৰণে যেতিয়া ডাঙৰ হৈ যাব ফুলগছবিলাক তেতিয়া আৰু সুন্দৰ লাগিব দেখিবলৈ দেখিছে ইমান ধুনীয়া লাগিছে ইমান ইমান ধুনীয়াকৈ সজাইছে ফুলেৰে দেখিছে ভিতৰটো যেতিয়া আমি ভিতৰলৈ আপোনালোকক লৈ যাম
দেখিলে আপোনালোকৰ মনটো আৰু ভাল লাগিব দেখি কাৰণ ভিতৰটো ইমান সুন্দৰ ইমান ধুনীয়া আচলতে আৰু দেখিছে এবাৰ ভালকৈ দেখাই লওঁ আপোনালোকক গোটেইখিনি ওপৰলৈকে এবাৰ ভালকৈ দেখাই লওঁ ন ওপৰ মানুহখিনি দেখিছে সকলোৱে ফটো মৰাত ব্যস্ত সকলোৱে ফটো মৰাত ব্যস্ত মই যাকেই দেখিছোঁ সকলোৱে অকল কেমেৰা লৈছে ফটো মাৰিছে নহ'লে ভিডিঅ' কৰিছে কিবা নহয় কিবা এটা কৰিছে কাৰণ তেওঁলোকে এই সময়খিনি আচলতে ভালদৰে সাঁচি ৰাখিব বিচাৰিছে ইয়াত দেখিছে সুস্থ আমাৰ যি বিশাল প্ৰতিমূৰ্তি লাচিত বৰফুকনৰ জাতীয় বীৰ আমাৰ এতিয়া যাম ভিতৰলৈ আৰু ভিতৰত কেনেকুৱা কি কি আছে এইফালেদি প্ৰথমতে গৈ আমি পামগৈ লাচিত বৰফুকনৰ এঠাইত সৰু প্ৰতিমূৰ্তি য'ত তেওঁলোকে পূজা অৰ্চনা কৰিব ভৱিষ্যতে আৰু সেইখিনিত আচলতে আজি তেওঁলোকে চাকি জ্বলাইছিলে চাকি বন্তি জ্বলাইছিলে কিন্তু মই জোতা পিন্ধি আছোঁ গতিকে মই ভিতৰলৈ নোসোমাওঁ মই ইয়াৰ পৰাই আপোনালোকৰ জুমটো অকণমান দেখাইছোঁ সুন্দৰ লাগিছে বহুত ভাল লাগিছে দেখিবলৈ খুব সুন্দৰকৈ তেওঁলোকে নিৰ্মাণ কৰি থৈছে প্ৰতিনিধিভাৱে ইয়াত আচলতে তেওঁলোকে পূজা অৰ্চনা কৰিব আৰু ইয়াত লিখা আছে আমাৰ লাচিত বৰফুকন শ্ৰদ্ধাঞ্জলি সূৰ্যৰ প্ৰতিমূৰ্তি এই যোনভাগ প্ৰতিমূৰ্তি এই প্ৰতিমূৰ্তিভাগক কোৱা হৈছে সূৰ্যৰ প্ৰতিমূৰ্তি আচলতে ওপৰলৈ যাবলৈ যোনটো চিৰি হয় বা যোনটো আপোনাৰ লিফ্টৰ ব্যৱস্থা কৰিছে মানে অলপ কাষেদি আছে আমি কাষেদি আহিছোঁ ঠিক আছে এইফালেদি আমি যাব লাগিব লিফ্ট হয় ইয়াৰ লিফ্টৰ ব্যৱস্থা কৰি আছে আমি এটা সোমাই যাওঁ আমি এতিয়া লিফ্টেদি অহা নাই আমি চিৰিয়েদি বগাই বগাই গৈ আহিছোঁ ওপৰলৈ আহি মানে মইহে আহিছোঁ বাকীকেইটা আগতে গৈ ওপৰলৈ দেখিছে এয়া ফাইনেলি আমি আহি ওপৰ পালোহি আচলতে বহুদিনৰ মূৰত চিৰি বগাইছোঁ ইমান ওপৰলৈকে উঠি আহিছোঁ আৰু ভাগৰ লাগিছে কাৰণে সেইকাৰণে অলপ টোপনি উঠিছে আৰু দেখিছে মানুহ ইয়াত যথেষ্টখিনি আছে যথেষ্টখিনি মানুহ ইয়াত আছে সকলোৱে দেখিছে মই কৈছোঁ নাই যে যাকে দেখোঁ কেৱল ফটো মাৰি থাকিব নহ'লে ভিডিঅ' কৰি থাকিব ইভেন মই নিজেও কেমেৰা লৈ ভিডিঅ' কৰি আছোঁ দেখিছে আজি ইয়াত অকল ফটো ভিডিঅ' আৰু ৰিলছ এই তিনিটাই আজি ইয়াত পূৰা চলি আছে অলপ জুম কৰি দেখাইছোঁ মানুহখিনি দেখিছে আহি আছে গৈ আছে খুব সুন্দৰ এটা পৰিৱেশ বহুত ভাল লাগিছে মোৰ আৰু মোৰ মুখৰ পৰা আজি সুন্দৰ সুন্দৰ সুন্দৰে ওলাই আছে বুলি ক'লেও ভুল নহ'ব নেকি চাগে দেখিছে অলপ জুম কৰি দেখাইছোঁ সেয়া মানুহ আহি আছে কাহে কাহে ফুলনিখন এইখন আচলতে যেতিয়া ডাঙৰ হৈ যাব ফুলনিখন যেতিয়া ফুলবোৰ ডাঙৰ হৈ যাব গছবোৰ ডাঙৰ হৈ যাব তেতিয়া দেখিবলৈ আৰু ভাল লাগিব আৰু গোটেই পৰিৱেশটো এবাৰ আপোনালোকক ভালদৰে দেখাই লৈছোঁ মই গোটেই পাৰ্কখন এবাৰ দেখাবলৈ চেষ্টা কৰিছোঁ আৰু এইফালে কিবা কিবা এইবিলাক মানে কিবা কিবি বনাই আছে ইয়াত এইখিনি কনষ্ট্ৰাকশ্যন এতিয়া কমপ্লিট হোৱাগৈ নাই যেতিয়া কমপ্লিট হ'ব তেতিয়া ভাল লাগিব দেখিবলৈ আৰু এইফালেও ঠিক তেনেদৰে বনাই আছে আৰু অলপ যদি মই জুম কৰি দেখাওঁ এইপিনে দেখিছে এয়া হৈছে হেলিপেড আমাৰ প্ৰধানমন্ত্ৰীগৰাকীৰ হেলিকপ্টাৰ ইয়াত আহি পৰিছিলেহি ইয়াত আহি তেওঁলোকে হেলিকপ্টাৰে নামিছিলেহি আৰু ইয়াত তিনিটা হেলিপেড পাৰ্মানেণ্ট হেলিপেড তিনিটা ইয়াত বনাই থোৱা আছে যেতিয়া কোনোবা VVIP আহিব তাত আহি নামিবহি আৰু এয়া হৈছে প্ৰতিমূৰ্তিৰ বেক ছাইডে প্ৰতিমূৰ্তিৰ বেক ছাইডে এইখিনি ইয়াত মানে কনষ্ট্ৰাকশ্যনৰ কাম চলি আছে ইয়াত তেওঁলোকে কিবাকিবি নিৰ্মাণ কৰিব আৰু এটা ভাল লগা পৰিৱেশ আৰু এই ঠাইখিনি দেখিছে যে সেই জুমকৈ দেখাইছে সেই ৰাস্তাটোৰ পৰা মই যোৱাবাৰ যোনটো লাষ্ট ভিডিঅ' আপলোড কৰিছিলোঁ এই প্ৰতিমূৰ্তিভাগ সেই ঠাইখিনিৰ পৰা মই মানে কভাৰ কৰিছিলোঁ ভিডিঅ' কৰিছিলোঁ দেখিছে কিমান দূৰৰ পৰা জুম কৰি মই দেখাইছিলোঁ আপোনালোকক এয়াই হৈছে পৰিৱেশ লাচিত বৰফুকনৰ প্ৰতিমূৰ্তি মই ঠিক তলত আছোঁ তেওঁ ইয়াৰ চৰণযোগত দেখিছে খুব সুন্দৰকৈ তেওঁ জোতাযোৰ নিৰ্মাণ কৰিছে চব কাৰুকাৰ্যখিনি চব ইমান সুন্দৰকৈ ইয়াত নিখুঁতভাৱে তেওঁলোকে তৈয়াৰ কৰিছে প্ৰতিমূৰ্তিভাগ মোৰ এইখিনি চাই মই সঁচাকৈ অভিভূত হৈ পৰিছোঁ ইমান সুন্দৰকৈ বনাইছে চাওক এবাৰ মই হাতেৰে চুই চাইছোঁ মানে কেনেকুৱা টেলেণ্টেড ব্যক্তি হ'ব কিমান এজন টেলেণ্ট থকা ব্যক্তি হ'ব যোনে এই প্ৰতিমূৰ্তিভাগ নিৰ্মাণ কৰিছে ইমান নিখুঁতভাৱে নিৰ্মাণ কৰিছে জোতাযোৰ যোনখিনি চিলাই সেই চিলাইখিনি চব কিমান সুন্দৰকৈ তেওঁ বনাইছে দেখিছেনে সঁচাকৈ দেই তেওঁক মই চেলুট জনাইছোঁ ইয়াৰ পৰাই ইমান সুন্দৰ এক প্ৰতিমূৰ্তি তেওঁ বনাইছে দেখিছে সেইফালে খুব সুন্দৰকৈ লিখা আছে ধৰিব পাইছিল নাই নাজানো মই জুম কৰি দিছোঁ কেমেৰাটো অলপ এয়া হৈছে লাচিত প্ৰতিমূৰ্তি মই ঠিক তলত কি হৈ আছোঁ আৰু ইয়াৰ কাৰুকাৰ্যখিনি চাওক কি সুন্দৰকৈ তেওঁলোকে ইয়াত কলা কৌশলী তেওঁলোকে ইয়াত এপ্লাই কৰি ইমান সুন্দৰকৈ তেওঁলোকে বনাইছে দেখিছে যথেষ্ট ভাল লাগিছে দেখি
আপোনালোক আহিব চাবলৈ ইমানো ভিৰত চাই থাকিব যেতিয়া আপোনালোক নিউজ আহি ইয়াত চাবহি যেতিয়া আপোনালোকে নিজে এইখিনি নিশ্চয়কৈ যদি আপোনালোকে মানে দেখিব তেতিয়াহে বুজিব আচলতে কিমান সুন্দৰ সৃষ্টি আৰু অসম চৰকাৰকো মই এই ক্ষেত্ৰত এই এই সুযোগতে অসম চৰকাৰকো মই ধন্যবাদ জ্ঞাপন কৰিছোঁ ইমান সুন্দৰকৈ তেওঁলোকে এটা পৰ্যটনস্থলী আমাৰ ইয়াত নিৰ্মাণ কৰি দিছে যথেষ্ট ভাল লাগিছে সকলোৱে এবাৰ চুইছ আছে প্ৰতিমূৰ্তিভাগ চ' ইমানখিনি আছিলে লাচিত মৈদামৰ যি লাচিতৰ প্ৰতিমূৰ্তি নিৰ্মাণ কৰিলে আৰু আজি প্ৰধানমন্ত্ৰীগৰাকী আহি এই প্ৰতিমূৰ্তি উন্মোচন কৰিলে আৰু ইমানখিনি আছিলে গোটেইখিনি আমি আপোনালোকক দেখালোঁ অলৰেডি আৰু ওচৰত এতিয়াও ইয়াত ভিতৰত বহুতখিনি মানুহ সোমাই আছে ঠিক আছে যদি চাই ভাল লাগিছে লাইক কমেণ্ট শ্বেয়াৰ চাবস্ক্ৰাইব কৰি দিব আৰু যিসকলে চিৰি পকাব নোৱাৰে তেওঁলোকৰ বাবে লিফ্টৰ ব্যৱস্থা আছে ইয়াত দেখিছে কিন্তু আমাৰ লিফ্ট এতিয়া বন্ধ কৰি ৰখা হৈছে লিফ্ট এতিয়া কাৰণ যিহেতু মানুহ বহুতখিনি সোমাই আছে সবে যদি লিফ্ট ব্যৱহাৰ কৰে আৰু ইয়াত ট্ৰেফিক সৃষ্টি হ'ব তো সেইটো কথাৰ কাৰণে ইয়াত এইটো বৰ্তমান বন্ধ কৰি ৰখা হৈছে